হেল্ল' যোৱা 21 জুলাইত গেলেকীৰ হাতীপতিস্থিত SKP 152 ৰিগত এটা ONGC গাফিলতিৰ কাৰণে এটা অগ্নিকাণ্ড সংঘটিত হৈছিলে, কিন্তু যাৰ পৰিণাম আজিলৈকে ভুগি আছে আমাৰ কৰ্মচাৰীসকলে। এতিয়া ৰিগটো জ্বলিটো প্ৰায় ভস্মীভূত হৈ গ'ল, কিন্তু ONGC যোৱাকালি আমি ইয়াত এই স্থানত আহি প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ আৰু তেওঁলোকৰ যি মনোমালিন্য তেওঁলোকৰ লগত সংঘটিত হৈছিল, কাৰণ মনোমালিন্য এইটো কাৰণে সংঘটিত হৈছিল যে তেওঁলোকে গোটেই বস্তুটো চৌধিঙীয়া কৰি পেলাই নি তেওঁলোকে আমাৰ অজ্ঞাতে তেওঁলোকে চাইডেদি পাইপ লগাই তেওঁলোকৰ যিখিনি তেলখিনি তেওঁলোকে মানে উলিয়াই লৈ যাবলৈ ইয়াৰ পৰা এটা মানে অভিসন্ধি ৰচনা কৰিছিল, যিটো বস্তু আমি প্ৰায় হ'বলৈ নিদিলোঁ। এইটো কাৰণে নিদিলোঁ কাৰণ তেওঁলোকক আমি এখন স্মাৰকপত্ৰ প্ৰদান কৰিছিলোঁ যাত স্পষ্টভাৱে লিখা আছে যে প্ৰথমতে আপোনালোকে শ্ৰমিকসকলৰ চাকৰি আৰু চাকৰি নিৰাপত্তা সুনিশ্চিত কৰি লওক, তাৰপিছত আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ প্ৰডাকশ্যনটো কৰিব। কিন্তু তেওঁলোকে তাত আমাৰ মেমৰেণ্ডামক ভেঙচালি দেখুৱাই, বুঢ়াঙলি দেখুৱাই তেওঁলোকে কি কৰিলে, পুলিচ বাহিনী কালি মোতায়েন কৰি আমাৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছে আৰু কোম্পানীৰ আপোনাৰ মালিকপক্ষকো আনিলে, আনি পেলাই তেওঁকো নানা ধৰণৰ অপদস্থ কৰিছে ইয়াত। আৰু অতিকে দুৰ্ভাগ্যজনক কথা, যোৱাকালি তেওঁলোকে সাংবাদিককো ONGC আপোনাৰ ঊৰ্ধ্বতন বিষয়া দুজন মানে কেমেৰাক আহি তেওঁলোকক অপদস্থ কৰিছে, যিটো অতি মৰ্মান্তিক। আমি অতি আঘাত পাইছোঁ সেই বস্তুটোত, কাৰণ তেওঁলোকে কিহৰ জোৰ দেখাইছে ইমান, সেইটো আমাৰ মানে কি বুলি কয় মুকলি প্ৰশ্ন কৰিছোঁ তেওঁলোকলৈ। আৰু তেওঁলোকে যদি আমি খিলঞ্জীয়া আমাৰ ইয়াৰ অসমীয়া মানুহ, অসমতে যদি আমাৰ নিৰাপত্তা নাই ক'ত থাকিব, বহিৰাগত তেওঁলোকে মানে এখন এখন আসনত বহি পেলাই নি আমাক মানে তেওঁলোকে একচুৱেলি মাহিয়া দৃষ্টিও চোৱা নাই, তেওঁলোকে এনেকুৱাই মানে বেয়া চকুৰে চাইছে আমাৰ কৰ্মচাৰীসকলক। তেওঁলোকে আমাৰ পুনৰবাৰ কৈছোঁ, এখন অসমত যদি তেওঁলোকে ভালদৰে কাম কৰিবলৈ মন আছে, তেওঁলোকে প্ৰথমতে আমাৰ খিলঞ্জীয়াসকলৰ চাকৰি নিৰাপত্তা সুনিশ্চিত কৰক। আমি আজি এইটো খাট বন্ধ কৰিছোঁ, পৰৱৰ্তী সময়ত কিন্তু আমি ইয়াতকৈ জংগী আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম, আৰু তেওঁলোকে অতি সোনকালে যদি আমাৰ সমাধানৰ সূত্ৰটো তেওঁলোকে আমাৰ মাজলৈ ঠেলি নিদিয়ে, তেতিয়া কিন্তু পৰৱৰ্তী পৰ্যায়ত আমি শিৱসাগৰ সমস্ত খনন আৰু উৎপাদনৰ তেওঁলোকৰ যিমান হেৰি আছে সকলো বন্ধ কৰি দিম, আৰু তাৰ কাৰণে আমি যি পৰিস্থিতিলৈ যাব লাগে আমি যাবলৈ সাজু আছোঁ।